এতিয়া মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ তৃতীয় তথা অন্তিম প্ৰতিযোগী। তেওঁ হৈছে শিৱসাগৰৰ বোৱাৰী ডিম্পি চমুৱা গোহাঁই। পিছে ডিঙৰ ডিঙৰ দা সুদে দে নাচনি বজাই দে ঐ লাহৰি ঐ গগনা থাকিব নোৱাৰো সুৰই নাচনি গগনাৰ মাতে শুনি দেহা কৰে উজনি ভাতি প্ৰথম ৰাউণ্ড হ'লে কথাটো বেলেগ আছিলে, হয়নে? এতিয়া দ্বিতীয় ৰাউণ্ডৰ প্ৰতিযোগিতা ন, গতিকে দ্বিতীয় ৰাউণ্ডৰতো আমি এইখিনিতো আৰু আমি ক্ষমা কৰি দিব নোৱাৰিম, নহয়নে? আৰু প্ৰথম এটা কথা কওঁ, প্ৰেছাৰটো সদায় থাকে, মেণ্টেলি এটা প্ৰেছাৰ থাকে যে প্ৰতিযোগিতাত নামিবলৈ নাচিব লাগিব, ভাল কৰিব লাগিব। এই যেতিয়া প্ৰতিযোগিতাসমূহ চলি থাকে, বেলেগে কেনেকুৱা নাচিছে কি কৰিছে এইবোৰ চাব নালাগে কেতিয়াও। নিজৰটো সদায় নিজৰ চিন্তাটো, নিজৰ কথাটোহে ভাবিব লাগে। হৈ যায় তেনেকুৱা হৈ যায়, একো ইমান ডাঙৰ কথা নহয়। মঞ্চখন এই শেষ নহয়, আৰম্ভণি। কি হ'ল তুমিয়ে কোৱাচোন, মানে কি হ'ল? প্ৰেক্টিচটো কম হ'ল ন, প্ৰেক্টিচ কমাৰ কাৰণ ন, নাৰ্ভাছ কৰিব নালাগে। কিয় নাৰ্ভাছ হ'ব লাগে? উপায় নাই, যিটো বাস্তৱ যিটো সঁচা সঁচা, আমি বেয়া লাগে, আমাৰো বেয়া লাগে, কিন্তু প্ৰতিযোগিতা যে বেলেগ প্ৰতিযোগিতা। ডিম্পি কান্দিব নালাগে, অলপ সহজভাৱে লোৱা কথাবোৰ, একো নহয় হৈ যায়। কান্দিব নালাগে, এনেকুৱা হৈয়ে থাকে, প্ৰতিযোগিতা হয় যিহেতু, হয় নহয়? ডিম্পি চমুৱা, দুখ কৰিব নালাগে, দুখ মই ইয়াৰ আগৰ এগৰাকী প্ৰতিযোগীৰ ক্ষেত্ৰতো এনেকুৱা এটা ঘটনা হ'ল, তেতিয়াও মই কৈছোঁ এইবিলাক দুৰ্ঘটনা আচলতে, আৰু দুৰ্ঘটনাটো কৈ নাহে, দুৰ্ঘটনাটো হৈ যায়, গতিকে এইটো ইমান ভাঙি পৰিব নালাগে। আৰু মই আচলতে আপুনি মঞ্চলৈ সোমাই আহোঁতেই মই ফিল কৰিছোঁ, মই তেখেতৰ আগৰ পাৰফৰ্মেঞ্চ মোৰ মনত আছে, কৈছোঁ আগতে আগৰবাৰ খুব ধুনীয়া পাৰফৰ্মেঞ্চ কৰিছে আৰু একদম মঞ্চত জিলিকা এগৰাকী নাচনী মনত আছে মোৰ। কিন্তু আজি সোমাই আহোঁতেই মই ফিল কৰিছোঁ যে নাচনীগৰাকীয়ে কিবা নাৰ্ভাছ কৰিছে নে কি, মানে সেই ইমান তাই হাঁহিটো তেওঁৰ ইমান খোলা হাঁহিছে কিন্তু খুলি অহা নাই, মোৰ কিবা এটা লাগিছিলে গাত, কিন্তু ৰৈ যাব বুলি ভবা নাছিলোঁ অৱশ্যে, মই কৈছোঁ হয়তো পাৰফৰ্মেঞ্চ দুৰ্বল হ'ব পাৰে,
কিন্তু বেয়াটো আমাৰো লাগিছে ঠিকই হেৰি দীপজ্যোতি ঠিকই কৈছা কিন্তু এখিতে মই এটা কথা কওঁ যি হল হল ভুল হ'ব পাৰে ভুলতে একো ডাঙৰ কথা নাই কিন্তু চলি ধাৰাবাহিকভাৱে চলি যাব দিব লাগিছিলে কণ্টিনিউটিটো বজাব লাগিছিল সেই মুহূৰ্তত কিবা এটা পাহৰিল পাহৰি গ'ল কিন্তু গুচি যাব নালাগিছিল নাচি থাকিব লাগিছিল চোৱা প্ৰত্যেকটা ভুলৰ পৰা মানুহে কিবা শিকে আজি তুমি এইটো শিকিছা নহয় জানো হয়নে একো নাই তোমাৰ মানুহজন আছে নমস্কাৰ পাইছে কালি 5 বজাত খবৰটো পাইছে আৰু পাই পেলাই ভাল লাগিলে আৰু এতিয়া যে এনেকুৱা হোৱা কোনো ডাঙৰ কথা নহয় ভৱিষ্যতো আছে আগবাঢ়ি যাব বুলি মই আশা ৰাখো আৰু সেইটো কাৰণে হ'লেও আজি কালি খবৰটো পাই পোৱাৰ পিছতো আছোঁ আৰু মই ভাবিছিলোঁ যে অন্ততঃ আৰু এটা ৰাউণ্ড হয়তো আগবাঢ়ি যাব বুলি আশা কৰিছিলোঁ কিন্তু আশা নহ'লেও একো নাই ভৱিষ্যতলৈ আছে আৰু এইখন মঞ্চ সদায় থাকিব যোৱাবাৰ যিহেতু 2-3খন মঞ্চ কৰিছে এইবাৰ 10খন মঞ্চ কৰক মই সেইটো আশা ৰাখিছোঁ আপুনি আপুনি মই ডিম্পীৰ হাজবেণ্ডক জনাব বিচাৰিছোঁ আপুনি কোৱা কথাকেইষাৰে তেখেতকতো সাহস দিবই আৰু এটা কথা আপুনিও মনত ৰাখক যে আপোনাৰ মানুহগৰাকী এগৰাকী সাংঘাতিক ভাল নাচনী সকলো ফালৰ পৰা আজি এটা দুৰ্ঘটনাই হ'ল মাত্ৰ গতিকে তেখেতে ভাগি পৰিব নালাগে ডিম্পী এটা কথাই কওঁ অলিম্পিকলৈ ছিলেকশ্যন হ'বলৈ এগৰাকী স্পৰ্টছ পাৰ্চনে কিমান কষ্ট কৰে আমি জানো কিন্তু কেতিয়াবা এনেকুৱা হৈছে ট্ৰেকত গৈ উজত খাই পৰি যায় একদম অন্তিম মুহূৰ্তত পৰে মাত্ৰ মাজত 10 মিটাৰ নাথাকে এইটো দুৰ্ঘটনা গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ এই মঞ্চখন সদায় আছেই ইয়াৰ আৰম্ভণি সদায় আছে আৰু যিহেতু বোৱাৰী বিহুৱতীৰ কাৰণে কৰিছে আজি ঠিক আছে আজি যদি তেখেতে বিহুৱতী নাছিলেহেঁতেন বোলে অহা বছৰ মোৰ বিয়া ঠিক হৈ আছে গতিকে মোৰ শেষ মঞ্চ মইতো আৰু নোৱাৰোঁ নাচিব এনেকুৱা সম্ৰাজ্ঞী কম্পিটিশ্যনত বহুত হয় এবাৰ নাপালে মোৰ 2 মাহৰ পিছত বিয়া গতিকে মোৰ জীৱনত সম্ৰাজ্ঞী হ'বলৈ নাপালোঁ কিন্তু এইটোতো বোৱাৰী বিহুৱতীহে তেখেতৰ গাত শক্তি থকালৈকে নাচিয়ে যাব গতিকে আপোনাৰ কাৰণে বহুত অফুৰন্ত সময় আছে আপুনি অনুশীলন কৰক আপুনি গম পাই গ'লে এই মঞ্চখনৰ টেকনিকবিলাক গতিকে শুভেচ্ছা থাকিলে আমাৰ পৰিবাই কিবা এটা ক'ব ডিম্পী এই মঞ্চখনতে তুমি কথা দি যোৱা আকৌ আহিম বুলি কথা দিয়া আৰু তুমি কিবা এটা ক'বা নেকি মাক মাজনীয়ে কিবা ক'বা কোৱা মা কান্দি আছে দুখ কৰিছে কোৱা মা তুমি দুখ নকৰিবা কোৱা মা তুমি দুখ নকৰিবা তুমি আকৌ আহিব লাগিব নহয় পাছলৈ তুমিও ক'ব পাৰিবা মই এবাৰ এনেকৈ নাচিব গৈছিলোঁ আৰু মঞ্চত নাচি থাকোঁতে মই পাহৰি গ'লোঁ নহয় জানো গতিকে আৰু তাৰমানে আৰু এইখিনিতে আৰু কথা সংযোগ কৰিব খুজিছোঁ যে কেতিয়াবা শচীন তেণ্ডুলকাৰটো 0 মাৰি আউট হৈ যাওঁ হয় না এতিয়া শচীন তেণ্ডুলকাৰে যেতিয়া প্লে'গ্ৰাউণ্ডত যায় কিমান কোটি কোটি ভাৰতবৰ্ষ কিমান আশা কৰে যে শচীন তেণ্ডুলকাৰে চেঞ্চুৰী মাৰিব কিন্তু সেইদিনাখনে দেখিব যে শচীনে 0 মাৰিছে তেনেকুৱা হৈ যায় কেতিয়াবা পাৰফৰ্মিঙত হা গতিকে এইটো ইমান ডাঙৰ কথা নহয় এটাই খালী মাত্ৰ তুমি ভুল কৰিলে তুমি গুচি গ'লা গুচি যাব নালাগিছিল তুমি কণ্টিনিউ কৰিব লাগিছিল তোমাক আমি হাৰি যোৱাটো একেবাৰে নিবিচাৰোঁ তোমাক এইখন মঞ্চত আমি আকৌ চাব বিচাৰোঁ হয়নে এই বিহুৱতী বোৱাৰী মঞ্চ এই বছৰে নহয় বছৰ বছৰ হৈয়ে থাকিব আমি তোমাক আকৌ চাব বিচাৰোঁ নে ডিম্পী কিবা আশা কওক আকৌ ডিম্পী একো নক'লে নোকোৱাকৈ গ'লে মোৰ বেয়া লাগিব নহয় হা কিবা আশা কোৱা ঠিক আছে তোমালৈ বহুত বহুত মৰম শুভেচ্ছা থাকিলে তোমালৈ আমাৰ বহুত বহুত শুভেচ্ছা থাকিল দেই আকৌ এখন মঞ্চত তোমাক চাব বিচাৰোঁ কিন্তু ঠিক আছে ধন্যবাদ চাই থাকিলে হেঁপা নপলায় আঘোণৰ ধাননি চাই থাকিলে এৰিব মন নাযায় বিহুৱতী বোৱাৰীক কিন্তু উপায়তো নাই আজি এইখন মঞ্চৰ পৰা আমি বিদায় ল'বই লাগিব কিন্তু তাৰ আগতে মই ধন্যবাদ জনাব লাগিব আমাৰ বিচাৰকসকলক আমাৰ প্ৰতিযোগীসকলক তেওঁলোকৰ পৰিয়ালবৰ্গক আমাৰ বিহুৱা ঢুলীয়াসকলক সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু বিদায় মাগিছোঁ আজিৰ এই খণ্ডটিৰ পৰা 09 কমিউনিকেশ্যন প্ৰাইভেট লিমিটেড উই কেয়াৰ এবাউট ইয়'ৰ ফিউচাৰ এ ইউনিট অফ RG গ্ৰুপছ প্ৰেজেণ্টছ বিহুৱতী বোৱাৰী ইন এছ'চিয়েশ্যন উইথ চেণ্টাউৰী লেট ইয়'ৰ এড্ৰেছ বি এ লেণ্ডমাৰ্ক SAMR Filtration, Kuber Plastic Private Limited, powered by Netfi, Everyday Spice It, Meat Masala. Pratigoraki Grihinir Priyo Bondhu,
এনি আর এম সি রেডি মিক্স কো-পাওয়ার্ড বাই জে ডি এম ক্রেডিট সার্ভিস প্রাইভেট লিমিটেড জে বি এনক্লেভ প্রাইভেট লিমিটেড কো-স্পন্সর টপসেম সিমেন্ট মজবুতি কা ভরোসা হমেশা গিফট এন্ড জুয়েলারি পার্টনার ক্যাসাহুন সারি মোজাইক বাই মণিকুন্তলা বর্মন ওয়ার্ডরোব কার্টেসি ক্যাফি বাই কাকুজ আর মঞ্জু সিল্ক পুনের লগ পাম শুভরাত্রি। আজির খণ্ডটিত কোনগৰাকী বিহুৱতীয়ে নাটকৰ অভিনয় কৰিছিল? দুলিয়াজানৰ বোৱাৰী গায়ত্ৰী হাতীবৰুৱা, শিৱসাগৰৰ বোৱাৰী বিতপী গগৈ, শিৱসাগৰৰ বোৱাৰী ডিম্পী সোণোৱাল গোহাঁই। আপোনাৰ উত্তৰ হোৱাটছএপ যোগে আমালৈ প্ৰেৰণ কৰক। হোৱাটছএপ নম্বৰটো হৈছে 8011590562। Unit of RB Groups presents Bihuoti Buari in association with Centauri. Let your address be a landmark. SMR Filtration, Kuber Plastic Private Limited, powered by Netfi, Everyday Masala, Project Goraki Grihini Priyobondhu, Priyank Residency, NERMC, Ready Mix. এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।